ভাইজানে লৈছিল 11 লাখ টকা, 7 বছৰ পূৰ্বে দালালে লৈছিল ধন। এই ভাইজান বুলি কোনে 7 বছৰ কম নাই, কিমান পইচা দিছিল? 11 লাখ দিছিল। জলসম্পদ বিভাগৰ 7 দালালক গ্ৰেপ্তাৰৰ পাছতেই পোহৰলৈ আহিছে ন ন তথ্য। বিভাগটোত চাকৰি দিয়াৰ নামত ৰাজ্যত সক্ৰিয় প্ৰবঞ্চকৰ দল। দেওবাৰে নিশা গ্ৰেপ্তাৰ হোৱা নলবাৰীৰ প্ৰাঞ্জল বৰ্মনে নিজেও ধন দিছিল দালালক। প্ৰাঞ্জল বৰ্মনৰ পিতৃৰ বিস্ফোৰক স্বীকাৰোক্তি। এই ভাইজান বুলি কোনে 7 বছৰ কম নাই, কিমান পইচা দিছিল? 11 লাখ দিছিল। জলসম্পদ বিভাগত চাকৰি দিয়াৰ নামত লাখে লাখে ধন সংগ্ৰহ কৰা কোন এই ভাইজান? মন কৰক, বশিষ্ঠৰ পৰা গ্ৰেপ্তাৰ হোৱা এইজন জয়ন্ত ডেকাৰ ভাষ্য। আজিজুৰ ৰহমানৰ নিৰ্দেশত কৰিছিলো সকলো কাম। দালাল চক্ৰৰ মাষ্টাৰ মাইণ্ড আজিজুৰ ৰহমান চাকৰিৰ নামত বিভিন্ন লোকৰ পৰা সংগ্ৰহ কৰিছিল লাখ লাখ টকা। এই আজিজুৰ ৰহমান আৰু 2 পলাতক মূল অভিযুক্তক বিচাৰি নিশা মহানগৰীৰ কেইবাটাও স্থানত অভিযান চলাই আৰক্ষীয়ে জব্দ কৰে দালাল চক্ৰটোৰ 2খন বাহন। কিন্তু বৰ্তমানেও পলাতক মূল অভিযুক্ত আজিজুৰ ৰহমান, ৰফিকুল হুছেইন, কুহিৰাম ডেকা, এই 3 দালালে গঢ়ি তুলিছিল প্ৰবঞ্চনাৰ বৃহৎ জাল। চাকৰিৰ প্ৰলোভনেৰে সৰকাইছিল বৃহৎ পৰিমাণৰ ধন, নিজে তৈয়াৰ কৰিছিল ভুৱা নিযুক্তি পত্ৰ, নকল চিল মোহৰ। এই গুৰুত্বপূৰ্ণ বিষয়টোক লৈ প্ৰতিক্ৰিয়া বিভাগীয় মন্ত্ৰী পীযুষ হাজৰিকাৰ। বিশ্বনাথ কোনো ধৰণৰ জলসম্পদ বিভাগত চাকৰিৰ কাৰণে পৰীক্ষা হোৱাই নাছিল। এতিয়া মই কথাটো যে ক'ব খুজিছোঁ, মূল কথাটো হ'ল এওঁলোক দালাল নহয়, এওঁলোক প্ৰবঞ্চক। দালালো ক'ব পাৰোঁ, কিন্তু মূল কথাটো হ'ল প্ৰবঞ্চক। মন কৰিবলগীয়া যে দেওবাৰে নিশা গ্ৰেপ্তাৰ হোৱা 7 দালালৰ 4টাক ন্যায়িক জিম্মালৈ প্ৰেৰণ কৰিছে আদালতে। আনহাতে এতিয়াও আৰক্ষীৰ জিম্মাত জয়ন্ত দাস, সিৰাজুল হক আৰু প্ৰাঞ্জল বৰ্মন। ব্যুৰ' ৰিপৰ্ট, অসম লাইভ 24।